नमस्कार एसामी चेनेल यूट्यूब चेनेल आपनलोक सकलोके स्वागतम जानाइछो मैं मजिद बन्धुसकल पलकते चावक आज सन्ध्यार सातटा गुरुत्वपूर्ण खबर। प्रथम तो खबर करोनार चतुर्थ ढक लय चिंतित केन्द्रीय सरकार। देशर पाँचखन राज्यक लय चिंतित केन्द्रीय सरकार। कोविडर नीति नियम शिथिल नकरिबोलै राज्यसमूहक निर्देश केन्द्रीय सरकारर। देशर किछुमान राज्यत करोना बृद्धि हुवार फलत केन्द्रीय सरकार उद्वेग बृद्धि पासे। सरकार राज्यसमूह सतर्क हो कठोर सतर्कता रखा कैसे। केन्द्रीय स्वास्थ्य सचिव राजेश फुकने दिल्ली हरियाणा केरला महाराष्ट्र और मिजोराम करोनार क्षेत्र निरीक्षण और सको प्रयोजन पदक्षेप लबले कैसे। जो सप्ताह यह संश्लिष्ट राज्यपाल कोविड 19 घटना बृद्धि पासे। स्वास्थ्य सचिव राज्यसमूह कठोर सतर्कता बजाय रखे और प्रयोजन हम सुरक्षार आगतियक पदक्षेप लबले लिखिसे। केन्द्रीय स्वास्थ्य सचिव राजेश फुकने पत्र पाँचखन राज्य क्रमे दिल्ली हरियाणा केरला महाराष्ट्र और मिजोराम कैसे जे देशर आन प्रान करोना रोगी संख्या ह्रास पासे संख्या अति कम। यार परिप्रेक्षित राज्य और केन्द्रीय शासित अंचल समूह अर्थनैतिक और सामाजिक कार्यकलाप पुनर खोलार विभिन्न व्यवस्था ग्रहण कर इफाले करोना व्यवस्थापनार विपद शंका मूल्यायन आधारित व्यवस्था ग्रहण कर प्रयोजन आए कैसे जे सामान्य भूलटे महामारी व्यवस्थापन एम प्रभाव पेल पे। भूषण पत्र कैसे जे राज्यसमूह संक्रमण विस्तार निरीक्षण अब्याहत रख लगे। कोविड 19 द्रुत और कार्यकरी व्यवस्थापनार प्रयोजन पदक्षेप लबले परामर्श दिया। उद्योगर क्षेत्र नियमिया निरीक्षण और तत्णात पदक्षेप लो गुरुत्वपूर्ण कैसे परीक्षा ट्रेक चिकित्सा टीकाकरण और कोविड उपयुक्त आचरण अनुसरण कर निरीक्षण उचित। এই করোনা সংক্রমণ বিয়প প্রতিহত করবলৈ প্রতিরোধ প্রচেষ্টা অনুসরণ করব লাগে। পরবর্তী খবর 2008 চনের মুম্বাই বিস্ফোরণের মাস্টার মাইন্ড হাফিজ সৈয়দক 31 বছরের কারাদণ্ড। 2008 চনের নভেম্বর মাহর 26 তারিখে ভারতবর্ষের লগতে বিশ্বকপে যাওয়া মুম্বাই বিস্ফোরণের মূল খলনায়ক তথা মাস্টার মাইন্ড হাফিজ সৈয়দক 31 বছরের কারাদণ্ড। পাকিস্তানের এখন আদালতে কালি 8 এপ্রিলের দিনা শুক্রবারে এই রায় প্রদান করেছে। সন্ত্রাসবাদীক ধন যোগানদার অভিযোগত দোষী সাব্যস্ত করা হয়েছে সন্ত্রাসবাদী হাফিজ সৈয়দক। হাফিজের সকল সম্পত্তি বাজেয়াপ্ত করার উপরেও 3,40,000 টাকার জরিমানা বিহিছে আদালতে। 70 বর্ষীয় ইসলামিক সন্ত্রাসবাদীজন কুখ্যাত ইসলামিক সংগঠন লস্কর ই তৈবার প্রতিষ্ঠাপক আর জামাত উদ দাওয়ার মুরব্বী। উল্লেখযোগ্য যে 2008 চনের সেই মুম্বাইর ঘটনার ফলত 166 জনক নিরীহ লোকের মৃত্যু হয়েছিল। পরবর্তী খবর রাজ্য সরকারের গুরুত্বপূর্ণ সিদ্ধান্ত। যোরহাটত পুনের ঘোষণা করা হয়েছে হাইন্দু আইন। নিশা 8 বাজার পর 5 বাজালে বাহিরলে ওলাব নারিব সাধারণ জনতা। যোরহাটত জারি করা হয়েছে 144 ধারা। নিশা 8 বাজার পর 5 বাজালে বলবৎ করা হয়েছে হাইন্দু আইন। তৎকালীনভাবে বলবৎ হওয়াক জারি করা হয়েছে 144 ধারা। রাজহুয়া স্থানত 5 জনতক অধিক লোকের সমাবেশ হব নারিব। শোভাযাত্রা প্রতিবাদ দান বরঙনি মাইক বজাত নিষেধাজ্ঞা জারি করা হয়েছে। ব্যানার পোস্টার লগা উজ্জ্বল পোহরের ব্যবহারত সম্পূর্ণ নিষেধাজ্ঞা আরোপ করা হয়েছে। এই নিয়ম উলঙ্ঘা করলে ভারতীয় দণ্ডবিধি আইনের অধীনত দণ্ডনীয় হব। অসম নাগাল্যান্ড সীমান্তত কুটাঘাতমূলক কার্যর আশঙ্কাত জারি করা হয়েছে 144 ধারা। সীমান্তর 5 কিলোমিটার বেখারদর এলাকাত নৈশ হাইন্দু আইন জারি করা হয়েছে। সামরিক বাহিনী আরক্ষী দণ্ডাধীশ বন বিষয়ের ক্ষেত্র প্রযোজ্য নহব এই ধারা। বন্ধুসকল তারপর 4 নম্বর খবরটি জানার আগতে আপনাদের এটা সরু রিকুয়েস্ট, যদি এতালেক এই ভিডিওত লাইক করা নাই তেন্তে প্লিজ এটা লাইক করে দিয়ক। আর এনেক ধরনের নতুন নতুন ভিডিও পাবলৈ চ্যানেলটি সাবস্ক্রাইব করে কাষত থাকা বেল আইকনটি প্রেস করে রাখক। পরবর্তী খবর পাঁচদিনিয়া কার্যসূচীরে অসমত উপস্থিত লোকসভার অধ্যক্ষ ওম বিড়লা। অসম বিধানসভাত অনুষ্ঠিত হওয়া কমনওয়েলথ পার্লিয়ামেন্টারি এসোসিয়েশন চমুকৈ সিপিআর মধ্যবর্ষীয় কার্যকরী সমিতির বৈঠকত 53খন কমনওয়েলথ দেশ আর দেশের 9টা অঞ্চলের আঞ্চলিক প্রতিনিধি সকলে অংশগ্রহণ করে। ইয়ারে 15খন দেশের প্রতিনিধি বিধানসভাত উপস্থিত থাকে, বাকি দেশের প্রতিনিধিয়ে ইয়াত ভার্চুয়ালি অংশগ্রহণ করে। 11 আর 12 এপ্রিলত গুহাটীত অষ্টম সিপিআই ইন্ডিয়া রিজিয়ন সম্মিলন অনুষ্ঠিত হব। লোকসভার অধ্যক্ষ ওম বিড়লাই আজি অসম বিধানসভার চৌহদত এই অনুষ্ঠানের উদ্বোধন করে।
তেওঁৰ লগত সংস্কৃতি পৰ্যটন আৰু উন্নয়ন মন্ত্ৰী জি কিষাণ ৰেড্ডি, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী উপস্থিত থাকে। দুটা কাৰ্যসূচী অসম বিধানসভা গৃহত অনুষ্ঠিত হ'ব। দেশত প্ৰথমবাৰৰ বাবে অসম বিধানসভাই ভাৰতৰ হৈ চি পি আৰ মধ্যবৰ্ষৰ কাৰ্যকৰী সমিতিৰ বৈঠক আয়োজন কৰিছে। ভাৰতৰ আঞ্চলিক সন্মিলনত সকলো বিধানসভাৰ অধ্যক্ষ, উপাধ্যক্ষ, বিৰোধী দলৰ নেতা, লোকসভা আৰু ৰাজ্যসভাৰ সদস্যসহ 200ৰ অধিক প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰে। পৰৱৰ্তী খবৰ। গুৱাহাটী হাইকোৰ্টৰ গুৰুত্বপূৰ্ণ ৰায়দান। শিক্ষক পদত আবেদন কৰিব নোৱাৰিব মাদ্ৰাছা টেটত উত্তীৰ্ণ প্ৰাৰ্থীসকলে। মাদ্ৰাছা টেট উত্তীৰ্ণ প্ৰায় 20,000 প্ৰাৰ্থীৰ আশাত পৰিল চেঁচাপানী। শিক্ষক পদৰ বাবে আবেদন কৰিব নোৱাৰিব মাদ্ৰাছা টেট উত্তীৰ্ণ প্ৰাৰ্থীয়ে। শুকুৰবাৰে চৰকাৰৰ সিদ্ধান্তকে বাহাল ৰাখি এই গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰে গুৱাহাটী উচ্চ ন্যায়ালয়ে। ফলত হাজাৰ হাজাৰ মাদ্ৰাছা টেট উত্তীৰ্ণ প্ৰাৰ্থীৰ শিক্ষক পদৰ বাবে আবেদনৰ পথ সম্পূৰ্ণৰূপে ৰুদ্ধ হৈ পৰিল। অসম চৰকাৰে যোৱা 10 ছেপ্টেম্বৰ 2020 এক অধিসূচনা জাৰি কৰি মাদ্ৰাছা টেট উত্তীৰ্ণ সাধাৰণ শিক্ষক পদৰ বাবে দিয়া নিৰ্দেশনা প্ৰত্যাহাৰ কৰে আৰু তাৰ পিছতেই নিযুক্তি বঞ্চিত বহুসংখ্যক মাদ্ৰাছা টেট উত্তীৰ্ণ প্ৰাৰ্থী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল। কিন্তু অবেহত গুৱাহাটী হাইকোৰ্টে চৰকাৰৰ সিদ্ধান্তকে বাহাল ৰাখে। উল্লেখযোগ্য যে 2014 চনত অসম চৰকাৰে প্ৰাদেশীকৃত শিক্ষানুষ্ঠানসমূহত নিযুক্তিৰ অংশ হিচাপে মাদ্ৰাছা টেট পৰীক্ষা অনুষ্ঠিত কৰিছিল আৰু ফলাফল অনুসৰি প্ৰায় 20,500 প্ৰাৰ্থী পৰীক্ষাত উত্তীৰ্ণ হৈছিল। পৰৱৰ্তী খবৰ। পেট্ৰল ডিজেলৰ দাম কেতিয়া হ্ৰাস পাব? এই প্ৰশ্নৰ উত্তৰ কেন্দ্ৰীয় চৰকাৰৰ হাততো নাই। মূল্য বৃদ্ধিৰ কাৰণ ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধ বুলি মন্তব্য কৰিলে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে। দেশত হুৰা হুৰা বাঢ়িছে পেট্ৰল ডিজেলৰ দাম। ঠায়ে ঠায়ে 110 টকা পৰ্যন্ত হৈছেগৈ প্ৰতি লিটাৰ পেট্ৰলৰ দাম। কিন্তু মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ বাবে যেন কোনো পদক্ষেপে লোৱা নাই কেন্দ্ৰীয় কিম্বা ৰাজ্য চৰকাৰে। আনকি কেন্দ্ৰীয় মন্ত্ৰীয়েও নাজানে কেতিয়া হ্ৰাস পাব পেট্ৰল ডিজেলৰ দাম। কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ মতে ৰাছিয়া ইউক্ৰেইন যুদ্ধৰ বাবেই আন্তঃৰাষ্ট্ৰীয় বজাৰত বৃদ্ধি পাইছে পেট্ৰল ডিজেলৰ মূল্য। আনহাতে একাংশ ৰাজ্যই নিজে ৰাজ্যিক কৰ হ্ৰাস নকৰাৰ বাবেও মূল্য বৃদ্ধি হৈছে বুলি মন্তব্য কৰে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। নিৰ্বাচন কেন্দ্ৰিক কোনো কাৰণত মূল্য বৃদ্ধি হোৱা নাই বুলি স্পষ্ট কৰি দিয়ে ৰামেশ্বৰ তেলীয়ে। পৰৱৰ্তী খবৰ। হিন্দুত্ববাদী নেতা প্ৰবীণ ভাই টকাৰী এজন দেশদ্ৰোহী মানুহ। এই মন্তব্য AIUDFৰ বিধায়ক হাফিজ ডক্টৰ ৰফিকুল ইছলামৰ। প্ৰবীণ ভাই টকাৰী এজন দেশদ্ৰোহী মানুহ। বিতৰ্কিত হিন্দুত্ববাদী নেতা প্ৰবীণ ভাই টকাৰীয়াক উভতি ধৰিছে বিধায়ক ৰফিকুল ইছলামে। অসমৰ হিন্দু মুছলমানৰ সাতামপুৰকীয় ঐক্য ভাতৃত্ববোধ বিনষ্ট কৰাৰ অপচেষ্টা কৰিছে। টকাৰীয়াক গ্ৰেপ্তাৰৰ বাবে মুখ্যমন্ত্ৰীৰ ওচৰত দাবী বিধায়কগৰাকীৰ। DNA টেষ্ট কৰি তেওঁ সুস্থ নে অসুস্থ পৰীক্ষা কৰক। এই মন্তব্য কৰিছে বিধায়ক ৰফিকুল ইছলামে। পৰৱৰ্তী খবৰ। কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে পুনৰ গৰজি উঠিছে সৌধ অসম ছাত্ৰ সন্থা। জোৰ কৰি ভাষা জাপি দিলে পৰিণাম ভয়ংকৰ হ'ব। এই মন্তব্য আছো নেতা দিব্যাংক কুমাৰ নাথৰ। এতিয়াৰ পৰা উত্তৰ পূবত বাধ্যতামূলক হ'ব হিন্দী শিক্ষা। দশম শ্ৰেণীলৈ CBSEৰ সকলো ছাত্ৰ ছাত্ৰীয়ে পঢ়িব লাগিব হিন্দী। অসমকে ধৰি উত্তৰ পূবৰ আটাইকেইখন ৰাজ্যত হিন্দী শিক্ষা হ'ব বাধ্যতামূলক। শুক্ৰবাৰে উত্তৰ পূবৰ হিন্দী শিক্ষা সন্দৰ্ভত এই মন্তব্য কৰে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। কেন্দ্ৰীয় চৰকাৰৰ এই সিদ্ধান্তৰ পিছতেই ৰাজ্যত জাঙোৰ খাই উঠিছে জাতীয় দল সংগঠন। সদৌ অসম ছাত্ৰ সন্থাৰ লগতে এই সিদ্ধান্তৰ বিৰুদ্ধে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিভিন্ন দল সংগঠনে। সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি দীপাংক নাথে এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি চৰকাৰক সকিয়নি প্ৰদান কৰিছে। তেওঁ কয় যে জোৰ কৰি ভাষা জাপি দিলে পৰিণাম ভয়ংকৰ হ'ব। ইয়াৰ বিৰুদ্ধে কৰা হ'ব তীব্ৰ প্ৰতিবাদ। সপ্তম শ্ৰেণীলৈকে হিন্দী ভাষা আছেই। অসমীয়া ভাষা গ্ৰাস কৰিবলৈ চৰকাৰে লোৱা এনে সিদ্ধান্ত কোনো পৰ্যায়ে মানি লোৱা নহ'ব এইবুলি স্পষ্ট কৰি দিয়ে আছুৰ সভাপতিগৰাকীয়ে। ইপিনে AJYCPৰ নেতা পলাত চাংমাইয়েও এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। চৰকাৰৰ সিদ্ধান্তক বিৰোধিতা কৰি তেওঁ কয় যে জোৰকৈ ভাষা এটা জাপি দিয়াটো উচিত নহয়। চৰকাৰৰ এক দেশ এক ভাষা এক ৰাষ্ট্ৰৰ যি নীতি আছে সেই নীতি অসম বা উত্তৰ পূৰ্বাঞ্চলৰ দৰে জনজাতীয় প্ৰধান অঞ্চলবোৰত প্ৰযোজ্য কৰাটো উচিত নহয়। উল্লেখযোগ্য যে চৰকাৰী ভাষা সম্পৰ্কীয় পাৰ্লিয়ামেণ্টেৰী কমিটিৰ বৈঠকত উত্তৰ পূবত
हिंदी भाषा बाध्यतामूलक करा हब बुली केंद्रीय गृहमंत्री अमित शाह घोषणा करिसिल।